হ্যালো গাইস, গুড মর্নিং। কি হব আপনালোক, আশা করছো ভালে আছে। তো বহুদিন পিছত আৰু এটা নতুন ব্লগৰ হৈতে মই নয়ন আপোনালোকৰ মাজলৈ আহিছোঁ। মোৰ ইউটিউব চেনেল নয়ন ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো গাইস, বহুদিন হ'ল ভিডিঅ' দিয়া নাই, চ' আপোনালোকে বেয়া নাপাব। মানে টপিকে বিচাৰি পোৱা নাই কি টপিকৰ ওপৰত ভিডিঅ' দিম, চ' দিব পৰা নাই। তো আজিৰ পৰা এটা নতুন ছিৰিজ ষ্টাৰ্ট কৰিম বুলি ভাবি আছোঁ। চ' আপোনালোকে ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো নতুনকৈ আহিলে ছাবস্ক্রাইব কৰিব। তো কি টপিকত ভিডিঅ' বনাবলৈ লৈছোঁ আপোনালোকে জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। একো ফিজিকেল এক্টিভিটি নাই, মানে চাওক কি মোটা হৈ গৈছোঁ, পেট চেট একদম ওলাই গৈছে, মানে অৱস্থা বেয়া আৰু শৰীৰৰ। এতিয়া ভাবি আছোঁ বহুত, মানে বহুত এটা মানে বেয়া ফিল হয়, মানে খাওঁতে বা বহোঁতে বা এনে ঘূৰি ফুৰোঁতে বহুত বেয়া লাগে নিজকে আনফিট হ'লে। আৰু এতিয়া বহুত টেনশ্যন, অলপ বেয়াও লাগি আছে নিজকে, পেট চেট ওলাই গৈছে। লগৰবিলাক কৈ আছে কি মোটা হ'লে বুলি কৈ আছে। তো ৰোপ ষ্টাৰ্ট কৰিম, মানে ৰছী খেলিম আজিৰ পৰা, প্ৰায় আধা ঘণ্টামান খেলিম। চ' কিমান ৰছী মই খেলিব পাৰোঁ আপোনালোকে চাই থাকিব। আৰু আজিৰ পৰা প্ৰায় এমাহ মই এই যাত্ৰা চলাই যাম। চ' কি হয় চাওঁ, ক'ব নোৱাৰোঁ কি চেঞ্জ হয় মোৰ লাইফত। চ' ষ্টাৰ্ট কৰিম, কিন্তু শেষলৈকে কি যে হয় মই ক'ব নোৱাৰোঁ। চ' ট্ৰাই কৰিম মানে কমপ্লিট কৰিবলৈ। চ' চাই থাকিব আপোনালোকক, আপোনালোকক আপডেট দি যাম। চ' ওলাইছে, চ' আজি বহুত ধুনীয়া এটা ঠাইত আহিছোঁ। তো আপোনালোক দেখুৱাম, চাই থাকক ভিডিঅ'টো। তো গাইজ চাওক কি ধুনীয়া পৰিৱেশ পুৱাই পুৱাই একদম। এইটো পাহাৰ আছে ইয়াতে আমাৰ, আৰু এইটো নৌকা, নাও নৌকা ইয়াত, মানে দুটা নদী আহি ইয়াত মানে একলগ হৈছে, সেইকাৰণে ইয়াত পানী বেছি হয়। চ' ইয়াতে ইফাৰ বিদ্যাপুৰ আছে, এই বিদ্যাপুৰ ব্লক ইয়াৰ আমাৰ পাহাৰৰ কাষতে আছে। মানে গৰমৰ দিনত আমি ইয়াত প্ৰায় ডেইলি গা ধুব আহিছিলোঁ, মানে ঠাইখন বহুত ধুনীয়া লাগে। আৰু ইয়াৰ পৰা বেছি দূৰ নহয় আমাৰ গাঁৱৰ পৰা, ওচৰতে 3 কিলোমিটাৰমান হয় আৰু। চ' আহিছিলোঁ লগৰবিলাকৰ লগত গা ধুবৰ কাৰণে। চ' আছে এইটো আপোনালোকে দেখিবলৈ পাইছে, এটা নদী গৈছে আৰু এইফালেদি এটা নদী গৈছে, দুটা নদী দুফালৰ পৰা আহি ইয়াত একলগ হৈছে। চ' ইয়াত পানী বহুত হয় আৰু ইয়াত গা ধুৱে মজা লাগে। চ' ঠাইখন চাওক আপোনালোকে কেনেকুৱা লাগিছে। মই যেতিয়া আহিছিলোঁ ইয়াত তো ৰ'দ নাছিলে, কিন্তু এতিয়া বহুত ৰ'দ ওলাই গ'ল চাওক, মানে কি ক'ম আৰু, বহুত গৰমো দিব চাগে আজি। তো গাইছ এতিয়া মই ইয়াৰ পৰা যাম, যাই ঘৰত যাই কিবা অলপ খাই তাৰপিছত ৰছী খেলিবলৈ আৰম্ভ কৰিম। প্ৰায় আধা ঘণ্টামান খেলিম। চ' আপোনালোকে চাই থাকিব ভিডিঅ'টো, ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব। তো চাওক পিছফালৰ পৰিৱেশ, চাওক কি ৰ'দ ওলাইছে, একদম থাকিব নোৱাৰি, আজি বহুত গৰম দিব চাগে। চ' মোৰ চাইকেলখন লওঁ, চাইকেলখন লৈ তাৰপিছত মই এতিয়া ঘৰলৈ আৰম্ভ কৰিম যাত্ৰা। তো ইয়াৰ পৰা যাই তাৰপিছত মই কিবা অলপ খাই তাৰপিছত ৰছী খেলিবলৈ আৰম্ভ কৰিম, প্ৰায় আধা ঘণ্টামান খেলিম। কি কি এক্সাৰচাইজ কৰোঁ আপোনালোকে চাই থাকিব, চাই ভিডিঅ'টো চাই থাকিলে গম পাব মই কি কি এক্সাৰচাইজ কৰোঁ। তাৰপিছত ৰছী ৰছী খেলি তাৰপিছত গা পা ধুই তাৰপিছত মই ফ্ৰেছ হৈ তাৰপিছত স্কুললৈ যাম। আপোনালোকে নিশ্চয় জানে মই এটা কিবা প্ৰাইভেট স্কুলত, বেয়াও লাগে। চ' প্ৰাইভেট স্কুলত যাওঁ, ছাত্ৰ ছাত্ৰীসকলক মই পঢ়াওঁ তাতে। চ' ইয়াৰ পৰা যাই ৰছী ৰছী খেলি এক্সাৰচাইজ অলপ কৰি তাৰপিছত চিধা ফ্ৰেছ হৈ চিধা স্কুললৈ যাম। গাইজ ষ্টাৰ্ট কৰিবলৈ ওলালোঁ, তো আপোনালোকে ভিডিঅ'টো চাই থাকিব সম্পূৰ্ণ কৰি। তো চাই থাকক। Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us. And love is all we'll ever trust. Yeah. No, I don't wanna waste what's left. And on we'll go. Through the wastelands, through the highways. Till my shadow turns to sun rays. And on
highways till my shadow turns to sun rays. And on we'll go through the wastelands, through the highways. And on till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go through the wastelands, through the highways, till my shadow turns to sun rays. And I... খতম তো আজি শেষ তো চাই থাকক অহাকালির ভিডিও বাই বাই।